চাৰিজনৰ আমাৰ লোকসভা ইলেকশ্যন 24ৰ আমাৰ কাউণ্টিং আছে আৰু আমাৰ 10 HPC কাজিৰঙা অন্তৰ্গত আমাৰ কলিয়াবৰ বিধানসভা সমষ্টি কাউণ্টিং আমাৰ SDO চিভিল অফিচতে হ'ব। কাউণ্টিং হলত আমাৰ এটা কাউণ্টিং হল আছে আৰু ৰাতিপুৱা 8টা বজাৰ পৰা আমাৰ কাউণ্টিং ষ্টাৰ্ট হ'ব। ইতিমধ্যে আমি কাউণ্টিং ছুপাৰভাইজাৰ, এছিষ্টেণ্ট মাইক্ৰ' অবজাৰ্ভাৰ সকলো আমাৰ হ'ল ডেপুট কৰা। আজি ট্ৰেইনিঙো আছিল, লাষ্ট ট্ৰেইনিং, আৰু তেওঁলোকক গোটেইখিনি আমি কি শিকাবলগীয়াখিনি তেওঁলোকে অলৰেডি শিকি আছে, এতিয়া অলৰেডি তেওঁলোকে জানেই। আৰু আমাৰ বাকী এৰেঞ্জমেণ্ট ইতিমধ্যে হৈছেগৈ, আমাৰ কাউণ্টিং হলটো ঠিক কৰি থকা হৈছে, অকণমান বাকী আছে, এইটো হৈ যাব আজিকালিৰ ভিতৰত। আৰু আমাৰ বাকী আমাৰ অনাৰেবল কাউণ্টিং অবজাৰ্ভাৰ আহিব আমাৰ LSC কাৰণে, তেখেত আহি পাব। গতিকে আমাৰ এতিয়া আমাৰ যিখিনি প্ৰিপেৰেশ্যন আছে আমি কৰি আছোঁ আৰু আশা কৰোঁ কাউণ্টিংটো আমাৰ সুকলমে হৈ যাব। আমাৰ 17 rounds আৰু 14টা।